ভাৰতীয় ক্ৰিকেট ইতিহাসৰ এক অবিস্মৰণীয় দিন 19 জানুৱাৰী 2021। তৰুণ অনভিজ্ঞ ভাৰতীয় বাঘে গ্ৰাস কৰিলে কেংগাৰ বাহিনীক। অধিকাংশ অনিয়মীয়া খেলুৱৈৰে ব্ৰিছবেনত টীম ইণ্ডিয়াৰ ঐতিহাসিক জয়। দলত আছিল কোহলি, অশ্বিন, বুমৰা, জাদেজা, স্বামি আদি। ব্ৰিছবেনত জয়ী হৈ শৃংখলা দখল 2-1 ব্যৱধানত। একৰাশে দ্বিতীয়বাৰলৈ অষ্ট্ৰেলিয়াত বৰ্ডাৰ গাভাস্কাৰ ট্ৰফি দখল ভাৰতৰ। ব্ৰিছবেনত পঞ্চম দিনা ভৱিষ্যৎবাণী আছিল বৰষুণ হোৱাৰ। খেল ৰুধিব পৰাকৈ বৰষুণ নাহিল যদিও ভাৰতীয় বেটছমেনে বাউণ্ডেৰী অভাৰ বাউণ্ডেৰী কোবাই সৃষ্টি কৰিলে ৰাণৰ বৰষুণৰ। নায়ক আছিল বিশ্ব ক্ৰিকেটৰ উদীয়মান তাৰকা ঋষভ পন্ত। সহযোগী আছিল 21 বছৰীয়া অপেনাৰ শুভমন গিল। ঋষভ পন্তৰ অপৰাজিত 89 ৰাণৰ লগতে শুভমন গিলৰ 91, চেতেশ্বৰ পূজাৰাৰ 56 ৰাণ, আজিংক্য ৰাহানেৰ 24 ৰাণৰ সহায়ত ভাৰতে 3-উইকেটত পৰাস্ত কৰিলে কেংগাৰু বাহিনীক। 32 বছৰৰ পিছত ব্ৰিছবেনত পৰাস্ত হ'ল অষ্ট্ৰেলিয়া। 7খন টেষ্টত প্ৰথম জয় ভাৰতৰ, পৰাস্ত হৈছিল 5খন টেষ্টত। প্ৰথমবাৰৰ বাবে একেৰাহে দ্বিতীয়বাৰলৈ বৰ্ডাৰ গাভাস্কাৰ ট্ৰফি ভাৰতৰ দখলত। শৃংখলাৰ প্ৰথম টেষ্টত 37 ৰাণত ইনিংছ সমৰৰ এক অনাকাংক্ষিত অভিলেখ গঢ়িছিল কোহলি বাহিনীয়ে। পিতৃত্বকালীন ছুটী লৈ কোহলিয়ে ভাৰতলৈ প্ৰত্যাৱৰ্তন কৰাৰ পিছত আজিংক্য ৰাহানেৰ নেতৃত্বত যেন পুনৰ উত্থান ঘটিল টীম ইণ্ডিয়াৰ। দ্বিতীয়খন টেষ্টত জয়ী হৈ শৃংখলাত সমতা অনাৰ পিছত ঘূৰি চাবলগীয়া হোৱা নাই ভাৰতীয় দলে। দৰ্শকৰ বৰ্ণ বৈষম্যবাদী মন্তব্যৰ বাবে বিতৰ্কৰ আৱৰ্তত সোমাইছিল শৃংখলা। এজনৰ পাছত এজনকৈ খেলুৱৈ আহত হোৱাৰ পাছত উভতিছিল ভাৰতলৈ। আঘাতৰ সমস্যাই জুৰুলা কৰাৰ ফলত প্ৰতিখন টেষ্টতে কেইবাজনো খেলুৱৈ সলাবলৈ বাধ্য হৈছিল ভাৰতীয় দলে। 4খন টেষ্টত মুঠ 20 গৰাকী খেলুৱৈক স্থান দিলে ভাৰতে। ব্ৰিছবেনত 5 ভাৰতীয় বলাৰৰ অভিজ্ঞতা আছিল 4খন টেষ্ট। ভাৰতীয় টেষ্ট ইতিহাসৰ আটাইতকৈ দুৰ্বল দলৰূপে চিহ্নিত হৈছিল আজিংক্য বাহিনী। এনে প্ৰতিকূল পৰিস্থিতিৰ বিৰুদ্ধে যুঁজি চমক সৃষ্টি কৰিলে ভাৰতীয় দলে। অধিকাংশ নিয়মীয়া খেলুৱৈৰ অনুপস্থিতিত তৰুণ টীম ইণ্ডিয়াই সৃষ্টি কৰিলে ইতিহাস। টেষ্ট ক্ৰিকেটত বিশ্বৰ শীৰ্ষস্থানৰ দল অষ্ট্ৰেলিয়াক 3-উইকেটত বিধ্বস্ত কৰি বৰ্ডাৰ গাভাস্কাৰ ট্ৰফি পুনৰ নিজৰ দখলত ৰাখিলে টীম ইণ্ডিয়াই। স্পৰ্টছ এক্স ৰিপৰ্ট, মাই নিউজ এনী।